গহপুৰত এইবাৰ বানপানীয়ে এক প্ৰকাৰৰ কালৰূপ ধাৰণ কৰিছিল আৰু এই বানপানী প্ৰায় এশখন গাঁও গহপুৰ দক্ষিণাঞ্চলৰ এশখন গাঁও প্লাৱিত হৈছিল প্ৰায় হেক্টৰ হেক্টৰ কৃষিভূমিৰ যিসমূহ কৃষি কাৰ্য আছিল সেইসমূহ ইতিমধ্যে অনিষ্ট হৈ পৰিছে যিসমূহে কঠীয়া পাৰি ৰাখিছিল ভৰি ৰুবলৈ সেই কঠীয়াসমূহ এফালৰ পৰা গেলি গ'ল এই মই যি অঞ্চলত উপস্থিত আছোঁ গহপুৰৰ বৰদলনীয়া অঞ্চল এই অঞ্চলত প্ৰায় কুৰিৰো অধিক পশুধন বানত উটি গ'ল বহুতৰে ঘৰ দুৱাৰ অনিষ্ট হ'ল আৰু যাক লৈ এতিয়া বহু চিন্তিত হৈ পৰিছে স্থানীয় ৰাইজ বিশেষকৈ এই অঞ্চলত প্ৰায় পঞ্চানব্বৈ শতাংশ লোক কৃষিজীৱী ৰাইজ তেওঁলোকে কৃষি কাৰ্যৰ ওপৰতে নিৰ্ভৰ কৰে এতিয়াও তেওঁলোকৰ পথাৰসমূহৰ পৰা পানী ওলোৱা নাই মোৰ সতীৰ্থই দেখাব এয়া এনেদৰে বহুতৰে পদূলিত হওক বা কাৰোবাৰ ঘৰত এতিয়াও কিন্তু পানী সোমাই আছে এক প্ৰকাৰে এফালৰ পৰা সকলোবিলাক নিশেষ কৰি পেলালে আনফালে এয়া কঠীয়া এইসমূহ কঠীয়া তেওঁলোকে পাৰি ৰাখি ৰাখিছিল সেইসমূহ গেলি গ'ল কিয়নো এতিয়া প্ৰখৰ ৰ'দ আৰু তাৰপাছত এনেদৰে সকলোবিলাক অনিষ্ট হৈ যাবলৈ আৰম্ভ কৰিছে মোৰ সতীৰ্থই দেখাই আছে এইসমূহ কঠীয়া এনেদৰে এইবিলাক গেলি গৈছে এইবিলাক কঠীয়া গৈ গেলি গ'ল গতিকে তেওঁলোকে এতিয়া কি কৰিব কি নকৰিব উপায়ন্তৰ হৈ পৰিছে আপোনাৰ ওচৰলৈ আহিছোঁ কওকচোন কেনেকুৱা বান পৰিস্থিতি কিছু কমিছে যদিও কিন্তু ৰাইজৰ দুগ্ধদৰ্শা এতিয়া বাঢ়িছেহে ৰাইজৰ দুগ্ধ বাঢ়িছে হাঁ আৰু পানী বাঢ়ি আছে আমি কেনেকে কি কৰিছে পানী বাঢ়ি কোৰেদিনৰ পৰা পানী বাঢ়িবলৈ আমাৰ এক হাজাৰ মান গাঁও অ বান কবলতে আছে এতিয়া অ কঠীয়া নাই গৰু ছাগলী বিলাক এইটো ওখ বেটিত আছে তেনেকে চলি আছে আৰু কি কৰিব অ এই কিমান গৰু গাই ইয়াত বানে উটুৱাই নিলে কিমান অনিষ্ট হল কিমানৰ কৃষি ভূমি আচলতে এতিয়াও পানীৰ তলত হয় হাজাৰ হাজাৰ বিঘা কৃষি ভূমি এতিয়া বৰ্তমান পানীৰ তলত আপোনালোকে দেখিছে এইটো পানী হাজাৰ বিঘা এতিয়া কি ওলাই যোৱাই নাই নেকি ওলাই যোৱা নাই গৈছিলে অলপ আকৌ কালি নহয় পৰহি দিনাৰ পৰা আকৌ পানী আহি গল পুৰা পানী হৈ গ'ল আকৌ হয় এতিয়া কঠিয়া আমি কেনেকে কি কৰিম এতিয়া আমাৰ মোৰ হেৰি দহ বিঘা কঠীয়া এতিয়া এনেকে আৰু এইটো পানীৰ তলতে আছে এইটো গেলি গৈছে কঠিয়া সকলোৰে একে অৱস্থা হৈছে নে কৃষিজীৱী ৰাইজৰ হয় হয় সকলোৰে একে অৱস্থা হৈছে হয় এতিয়া কি কৰে আমাৰ এতিয়া অসম চৰকাৰে আমাৰ প্ৰশাসন বিষয়া কৃষি বিষয়ে এতিয়া কি বা ব্যৱস্থা কৰিলে আৰু ৰুব পৰা হ'ব যদি কঠীয়া পঢ়বাৰ পৰা আনি দিয়ে নহ'লে আমাৰ ৰুই যিবিলাক ৰুইছিলে সেইবিলাক এতিয়া জীয়াই থাকিবনে বাৰু জীয়াই থকাৰ আশা নাই এইবিলাক নাই পানী তলতে আছে এতিয়া ক'ত জীয়াই থাকিব এইবিলাক নাই অনিষ্ট হৈছে বহুতৰে ঘৰ দুৱাৰ পৰিছে আৰু আছে আপোনাৰ ওচৰলৈ আহিছো যিহেতু আপোনালোক কৃষি কাৰ্য কৰে এ গতিকে এই অঞ্চলটোত কিমান ক্ষয় ক্ষতি হৈছে কিমান লোকচান হৈছে মানুহৰ বানপানীৰ ফলত প্ৰায় যিমানখিনি অঞ্চল আছে এইবিলাক গোটেইখিনি গ'ল এতিয়া খেতি বাতি হোৱাটো আশা কমেই আছে যিমানখিনি মানুহ ৰুইছিলে এইবিলাক মানুহ ৰোৱা হ'ব বুলি আশা নাই কঠীয়া যিমানটো পাৰা আছিলে ৰাইজে এইটো চব তল গ'ল চব গেলি গৈছে কঠীয়া এতিয়া পানী এতিয়া বৰ্তমান বাঢ়িয়ে আছে অকণ অকণকৈ কমিছিলতো দুই এদিন আগত দুই এদিন আগত কমিছিলে আকৌ আজিৰ পৰা বাঢ়িলেগৈ পানীটো আকৌ বাঢ়ি আছে কৃষি কাৰ্য কৰা নহ'বগৈ নেকি আৰু এনেদৰে যদি পানী সমস্যা আছে পানীৰ হেৰি সমস্যাটো অলপ জেমেলাই হ'বেলা হৈছে কেলৈ মানে পানী কমাৰ আশাটো কমেই আছে কেলৈ মানে এতিয়া সময়টো গুচি গৈছে এতিয়া কঠীয়া নাই কেতিয়া কঠীয়া পাৰি পেলাই কেতিয়া মানুহে খেতি কৰিব হয় এনেদৰে এতিয়া কৃষক ৰাইচ কিন্তু বহু চিন্তাত পৰিছে আকৌ তেওঁলোকে জনাইছে যে দুই এদিনৰ পৰা পানীৰ বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে আৰু যি পূৰ্বৰ বানটোৱে যিসমূহ কৃষিভূমিত যিসমূহ ভূঁই ৰুইছিলে সকলোবিলাক নিঃশেষ কৰি পেলালে কঠীয়াসমূহ গেলি গ'ল আৰু এনেদৰে এতিয়া বহু সমস্যাৰে যুঁজি যুঁজি জীয়াই থাকিবলগীয়া হৈছে এইসকল কৃষক ৰাইজ আৰু যিহেতু গহপুৰত শতাধিক গাঁও প্লাৱিত হৈছিলে প্ৰায় আশী হাজাৰতকৈ লোক বান আক্ৰান্ত হৈছিলে প্ৰায় বিভিন্ন গছৰ দক্ষিণাঞ্চলত প্ৰায় হাজাৰৰো অধিক গোধন কিন্তু বানত উটি গ'ল আৰু তাৰ পাছত এতিয়া ৰাইজ এক প্ৰকাৰ দৃঢ় হাৰা হৈ পৰিছে তেওঁলোক অনাগত দিনত এতিয়া কেনেদৰে কৃষি কাৰ্য কৰিব কেনেদৰে নিজৰ পশুধনসমূহ আকৌ ক্ৰয় কৰি আকৌ আগৰ দৰে এক স্বাভাৱিক জীৱন যাত্ৰা পাব তাক লৈ এতিয়া বহু সমস্যাত পৰিছে